নমস্কাৰ মোৰ নাম শ্ৰী বিনীতা ডেকা আৰু মোৰ ঘৰ হৈছে কামৰূপ জিলাৰ অন্তৰ্গত মই এজনী ষ্টুডেন্ট হয় লগতে পাৰ্ট টাইম হিচাপে মই এই ৰিচৱেভ কোম্পানীটোত কাম কৰি আছো এই ভিডিঅটো বনোৱাৰ মোৰ এটাই ৰিজন আমাৰ যেটো কোম্পানীৰ প্ৰেজেন্টেচন ভিডিঅ আছিল হেতু হিন্দী ল্যাঙ্গুৱেজত আছিল আৰু লগতে বহুত দীঘলকে আছিল আৰু বহুত মানুহে হিন্দী ল্যাঙ্গুৱেজ বুজিও নাপায় আৰু ইমান দীঘল ভিডিঅ চাই থাকিবৰ কাৰোবাৰ ধৈৰ্য নাথাকিব পাৰে গতিকে মই ভাবিছো যে অসমীয়াতে অকমান শৰ্টকে এটা প্ৰেজেন্টেচন ভিডিঅ বনাও এই চেনেলটোত মোৰ বেছি সাবস্ক্ৰাইবাৰ নাথাকিব পাৰে কাৰণ মই এটো কেৱল প্ৰেজেন্টেচন ভিডিঅৰ বাবেহে চেনেলটো খুলিছো গতিকে আপোনালোকে মোক সাপোৰ্ট কৰিব আৰু মই কোম্পানীৰ যিবিলাক ভিডিঅ আছে সেই ভিডিঅবিলাক এটো চেনেলতে আপলোড কৰি থাকিম সো এতিয়া মেইন কথালে আহিছো যে আপোনালোকে মোক ইনষ্টাগ্ৰামৰ পৰা হোৱাটছএপলৈ কন্টাক্ট কৰাৰ এটাই কাৰণ যে আপোনালোকেও মোৰ দৰে ঘৰতে থাকি পাৰ্ট টাইম হিচাপে কাম কৰিব বিচাৰে আৰু এটা পইচা উপাৰ্জন কৰিব বিচাৰে গতিকে ইয়াতে কেনেদৰে কাম কৰিব লাগে কি হয় সকলোখিনি মই থুলমুলকে ধুনিয়াকে ভিডিঅটোত বুজাই দিম লগতে বৰ্তমান মই যেটো কোম্পানীত কাম কৰি আছো RichWave আৰু সেই কোম্পানীটো গভৰ্ণমেন্ট সাৰ্টিফিকেট আছে আৰু সাৰ্টিফিকেটখিনি মই ইয়াতে লগাই দিছো বহুতে মানে ভাবে অনলাইন কাম যে লিগেল হয় নে নহয় এটো একদম লিগেল কোম্পানী হয় গতিকে ইয়াতে কাম কৰিবৰ বাবে আপোনালোকে ভয় কৰিব নালাগে এতিয়া মই আপোনালোকক কম ইয়াতে কাম কেনেকৈ ষ্টাৰ্ট কৰিব ইয়াতে কাম ষ্টাৰ্ট কৰিবলৈ কোম্পানীত 5টা পেকেজ আছে আৰু সেই পেকেজ কেটাৰ নাম হৈছে প্ৰথম পেকেজটো হৈছে ষ্টেণ্ডাৰ্ড ৱেভ সেকেন্ড পেকেজটো হৈছে ইলাইট ৱেভ আৰু থাৰ্ড পেকেজটো হৈছে এক্সপাৰ্ট ৱেভ আৰু ফৰ্থ পেকেজটো হৈছে প্ৰাইম ৱেভ আৰু ফিফথ পেকেজটো হৈছে প্ৰিমিয়াম ৱেভ আৰু এতিয়া মই আপোনালোকক কম যে পেকেজ কেটাৰ প্ৰাইস আৰু ইয়াৰে যিখিনি বেনিফিট আছে সেইখিনি কৈ দিম তো ইয়াৰে প্ৰথম পেকেজটো হৈছে ষ্টেণ্ডাৰ্ড ৱেভ আৰু ইয়াৰ প্ৰাইসটো হৈছে 699 আৰু এই পেকেজটোত যদি আপোনালোকে কাম ষ্টাৰ্ট কৰে তেনেহলে এদিনত 500 ৰ পৰা 1000 টকা ইনকাম কৰিব পাৰিব আৰু সেকেন্ড পেকেজটো হৈছে ইলাইট ৱেভ আৰু ইয়াৰ প্ৰাইসটো হৈছে 1299 আৰু এই পেকেজটো যদি আপুনি কাম ষ্টাৰ্ট কৰে তেনেহলে আপুনি এদিনত 800 ৰ পৰা 1000 টকা ইনকাম কৰিব পাৰিব আৰু ইয়াৰ 3 নম্বৰ পেকেজটো হৈছে এক্সপাৰ্ট ৱেভ আৰু ইয়াৰে যেটো প্ৰাইস আছে এটো হৈছে 2399 টকা আৰু যদি আপুনি এই পেকেজটোত কাম ষ্টাৰ্ট কৰে তেনেহলে আপুনি এদিনত 1500 ৰ পৰা 2000 টকা ইনকাম কৰিব পাৰিব আৰু ইয়াৰে 4 নম্বৰ পেকেজটো হৈছে প্ৰাইম ৱেভ আৰু ইয়াৰে প্ৰাইসটো হৈছে 4999 টকা আৰু যদি আপুনি এই পেকেজটোত কাম ষ্টাৰ্ট কৰে তেনেহলে আপুনি এদিনত 2000 ৰ পৰা 2500 টকাৰ ভিতৰত ইনকাম কৰিব পাৰিব আৰু ইয়াৰে 5 নম্বৰ আৰু একেবাৰে ভাল পেকেজটো হৈছে প্ৰিমিয়াম ৱেভ আৰু ইয়াৰে প্ৰাইসটো হৈছে 9999 টকা আৰু যদি আপুনি এই পেকেজটোত কাম ষ্টাৰ্ট কৰে তেনেহলে আপুনি এদিনত 3000 ৰ পৰা 4000 টকা ধুনিয়াকৈ ইনকাম কৰিব পাৰিব আৰু যদি আপুনি ইলাইট ৱেভ এক্সপাৰ্ট ৱেভ আৰু প্ৰাইম ৱেভ এই তিনিটা পেকেজৰ ভিতৰত জয়েন হয় তেনেহলে আপুনি মোৰ পাৰ্সোনাল মেন্টৰশিপ আৰু গাইডেন্স লাভ কৰিব ইয়াৰে গুটেকেটা পেকেজে ভাল হয় কিন্তু আপুনি যিমান ভাল পেকেজ লব সিমান ভাল ট্ৰেনিং পাব আৰু যিমান ভাল ট্ৰেনিং পাব ইনকামো সিমান ভাল হ'ব গতিকে ভিডিঅটো মই আৰু বেছি দীঘলীয়া নকৰো যদি আপোনালোকে পেকেজ কেটাৰ বিষয়ে বুজি পাইছে তেনেহলে আকৌ আপোনালোকে হোৱাটছএপলৈ যাওক যাই কিনে মোক ডান বুলি মেছেজ এটা দিয়ক তাৰ পিছত আপোনালোকে কি বুজি পোৱা নাই মোক সুধিব পাৰিব মই আপোনাক ভালদৰে বুজাই দিম